হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু ষ্টাডি ইন চাইড এইটো ভিডিঅ'ত আমি নেশ্যনেল স্পৰ্টছ এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টিৰ বিষয়ে আলোচনা কৰিম গতিকে খুব এটি ইম্পৰ্টেণ্ট এৱাৰ্ড হয় গোটেই বছৰটোৰ এটি এৱাৰ্ড হয় য'ত বিভিন্ন কেটেগৰীৰ বিভিন্ন এৱাৰ্ড সন্নিৱিষ্ট হৈ আছে গতিকে আশা কৰোঁ এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকে বহুতখিনি শিকিবলৈ পাব গোটেইখিনি ফেক্ট গোটেইখিনি এৱাৰ্ডৰ লগত জড়িত ব্যক্তি বা গোটেইকেইটা ক্ৰীড়াৰ কি কি ফেক্ট থাকে গোটেইখিনি প্ৰায় আমি আলোচনা কৰিবলৈ ট্ৰাই কৰিম এইটো ভিডিঅ'ত গতিকে চেনেলটোত যদি ভিজিট কৰিছে নতুনকৈ তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব আৰু যদি এই ভিডিঅ'টিৰ পি ডি এফ আপোনালোকে বিচাৰিছে তেতিয়াহ'লে ষ্টাডি ইন চাইট অফিচিয়েল বুলি টেলিগ্ৰাম চেনেল যিটো আছে সেইটো আপোনালোকে টেলিগ্ৰামত গৈ পেলাই ছাৰ্চ বুটনত গৈ পেলাই ছাৰ্চ কৰি পেলাই সেই চেনেলটো জইন কৰি পেলাই এই পি ডি এফ টি ল'ব পাৰিব যিটো আপোনালোকে স্ক্ৰীণত দেখি আছে ৰাইট গতিকে নেশ্যনেল স্পৰ্টছ এৱাৰ্ড এড কনফৰ্ট এভৰি ইয়াৰ টু ৰিকগনাইজ এণ্ড ৰিৱৰ্ড এক্সেলেঞ্চ ইন স্পৰ্টছ গতিকে ডেফিনেটলি স্পৰ্টছত ক্ৰিয়াৰ ক্ৰিয়া জগতত থকা যিটো আপোনাৰ বিশেষ তেওঁলোকৰ অৰিহণা বা বিশেষ অৱদান তাৰ ওপৰত ভিত্তি কৰি এই এৱাৰ্ডটি প্ৰদান কৰা হয় এণ্ড দ্য গভমেণ্ট অফ ইণ্ডিয়া হেজ ৰিকগনাইজ দ্য লিষ্ট অফ উইনাৰ্ছ অফ দ্য নেশ্যনেল স্পৰ্টছ এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি এজ পাৰ দ্য ৰিক'মেণ্ডেশ্যন অফ দ্য চিলেকশ্যন কমিটি গতিকে এটি চিলেকশ্যন কমিটি আছিলে আৰু যিটো কমিটিৰ হেড আছিলে মুকুন্দ কাম শৰ্মা ৰাইট মুকুন্দ কাম শৰ্মা ফৰ্মাৰ জ্জ অফ চুপ্ৰিম কোৰ্ট হি ইজ দ্য হেড অফ দ্য চিলেকশ্যন কমিটি অফ টু থাউজেণ্ড টুৱেণ্টি নেশ্যনেল স্পৰ্টছ এৱাৰ্ড ৰাইট গতিকে পৰীক্ষাৰ এইটো ঘটিব পাৰে হু ৱাজ দ হেড অফ দ্যিলেকশ্যন কমিটি অফ নেচনেল স্পৰ্টছ এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ৰাইট ত' মনত ৰাখিব মুকুন্দকম শৰ্মা হু ৱাজ এ জজ ফ্ৰম সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া ৰাইট এগেইন অনাৰেবল প্ৰেছিডেণ্ট অফ ইণ্ডিয়া উইল কনফাৰ দ্য এৱাৰ্ডছ টু দ এৱাৰ্ড ইজ এট এ স্পেচিয়েল কনফাৰেন্স এট এ স্পেচিয়েল ফাংচন হুইচ উইল বি হেল্ড এট ৰাষ্ট্ৰপতি ভৱন অন টুৱেণ্টি নাইন আগষ্ট এণ্ড হুইচ উইল বি দ্য দ এৱাৰ্ড উইল বি প্ৰভাইডেড টু দ্য এৱাৰ্ড ইজ বাই ভাৰ্চুৱেল মোড ৰাইট গতিকে যিহেতু কভিড নাইণ্টিনৰ প্ৰকোপ চলি আছে এই ক্ষেত্ৰত ভাৰ্চুৱেলি গোটেই এৱাৰ্ডকেইটা সম্বোধন কৰা হ'ব আৰু যিখিনি মানপত্ৰ আছে সেইখিনি পিছত তেওঁলোকক প্ৰদান কৰা হ'ব ৰাইট গতিকে আমি প্ৰথম আগবাঢ়িছোঁ ৰাজীৱ গান্ধীৰ খেল ৰত্ন এৱাৰ্ডৰ বিষয়ে ৰাইট এণ্ড দিছ ইজ দ্য হায়েষ্ট স্পৰ্টছ অনাৰ ইন দ্য ফিল্ড অফ স্পৰ্টছ হায়েষ্ট অ'নাৰ হয় এইটো গতিকে ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ড আমাৰ দ্য দ্যঙ্গেস্ট প্রাইম মিনিষ্টার অফ ইন্ডিয়া শ্রী রাজীব গান্ধীক ডেডিকেট করে পেলায় এই এওয়ার্ডটি প্রদান করা হয় এন্ড দ্য এওয়ার্ড ইজ ফার্স্ট ইনিশিয়েটেড ইন দ্য ইয়ার অফ নাইনটিন নাইনটি ওয়ান এন্ড নাইনটি টু উনিশশো একানব্বই পরে বিরানব্বই যেন আসে তো প্রথম সেই সেই বছর প্রথমবার ইনিশিয়েট করা হয়েছিল এন্ড দ্য ফার্স্ট উইনার ওয়াশ বিশ্বনাথন আনন্দ হু ওয়া চেজ চেজ গ্রেন্ড মাস্টার রাইট গতি মনত রাখি টোটেল এওয়ার্ডি আজিলকে যদি আমি চাবলে যাওয়া ফোর্টি থ্রিটা এওয়ার্ডি হয়ে গেল এতালে ইনক্লুডিং রোহিত শর্মা ত' ট'টেল ফৰ্টি থ্ৰীটা এৱাৰ্ডেই হ'ল ইনক্লুডিং দিছ ফাইভ এৱাৰ্ড অফ টু থাউজেণ্ড টুৱেণ্টি ঠিক আছে ছ' হোৱাট এভাৰ আমি গোটেই ফেক্টখিনি চাবলৈ ট্ৰাই কৰিম ৰাজীৱ গান্ধী খেলৰ এৱাৰ্ড চ' দিছ এৱাৰ্ড ইজ বিং কনফাৰ্ড ফৰ দ্য পাৰ্টিকুলাৰ এণ্ড দ্য মষ্ট আউট ষ্টেণ্ডিং পাৰফৰ্মেন্স ইন দ্য ফিল্ড অফ স্পৰ্টছ বাই এ স্পৰ্টছ পাৰ্চন অভাৰ এ পিৰিয়ড অফ ফ'ৰ ইয়াৰ্ছ ত' গতিকে কি হয় যে এগৰাকী খেলুৱৈ ক্ৰীড়া জগতত তেখেতৰ যিটো পাৰ্টিকুলাৰ স্পৰ্টছৰ লগত তেখেত জড়িত সেই ক্ৰীড়া জগতত তেখেতৰ চাৰি বছৰ বা ততোধিক তেখেতৰ যিটো পাৰফৰ্মেন্স তাৰ ওপৰত ভিত্তি কৰি আৰু এই পাৰফৰ্মেন্সটো ইণ্টাৰনেশ্যনেল লেভেলত হ'ব লাগিব ৰাইট গতিকে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বা পৰ্যায়ত তেখেতৰ যিটো পাৰফৰ্মেন্স চাৰি বছৰৰ বা তাতকৈ অধিক বছৰৰ যিটো পাৰফৰ্মেন্স তাৰ ওপৰত ভিত্তি কৰিহে এই বঁটাটি প্ৰদান কৰাহে মনত ৰাখিব আৰু এই এৱাৰ্ডটি প্ৰদান কৰা হয় বাই মিনিষ্ট্ৰি অফ স্পৰ্টছ এণ্ড ইউথ এফেয়াৰ সেইটো মনত ৰাখিব মিনিষ্ট্ৰি অফ স্পৰ্টছ এণ্ড ইউথ এফেয়াৰ মিনিষ্ট্ৰি অফ স্পৰ্টছ এণ্ড ইউথ এফেয়াৰ্চ ৰাইট এণ্ড হু ইজ দ্য মিনিষ্টাৰ অফ স্পৰ্টছ এফেয়াৰ ইউথ এণ্ড স্পৰ্টছ এফেয়াৰ হি ইজ নান আদাৰ দেন কিৰণ ৰিজিজু ৰাইট অৰুণাচল প্ৰদেশৰ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট ফ্ৰম অৰুণাচল প্ৰদেশ এণ্ড হি ইজ ফ্ৰম বিজেপি পাৰ্টি ৰাইট এণ্ড তাৰ উপৰিও তেখেত কি হয় মিনিষ্ট্ৰি অফ মাইনৰিটি এফেয়াৰ্চৰ তেখেতে মিনিষ্টাৰ অফ ষ্টেট হয় মাইনৰিটি এফেয়াৰ্চ মনত ৰাখিব ঠিক আছে চ' হোৱাট এভাৰ আমি এতিয়া আগবাঢ়িম মেইন ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ডৰ বিষয়ে আৰু এটা কথা মনত ৰাখিব ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ডত কিমান টকা প্ৰদান কৰা হয় ত' এ কেচ অফ ৰুপিচ ছেভেন পইণ্ট ফাইভ লেখ আটাইতকৈ বেছি এইটো এৱাৰ্ডতে প্ৰদান কৰে ৰুপিজ ছেভেন পইণ্ট ফাইভ লাখ তাৰ লগত এখন চাৰ্টিফিকেট প্ৰদান কৰা হয় এখন চাৰ্টিফিকেট থাকিব আৰু আপোনাৰ এটা মেডেল থাকিব ৰাইট মেডেল এটা থাকিব এই মেডেল চ' এই তিনিটা বস্তু প্ৰদান কৰা হয় ছ' আমি টু থাউজেণ্ড টুৱেণ্টিত কোনে কোনে পাবলৈ সক্ষম হৈছিলে সেইটো চাবলৈ প্ৰয়াস কৰিম চ' প্ৰথম ৰোহিত শৰ্মা ক্ৰিকেটাৰ ৰোহিত শৰ্মা আপোনালোকে নিশ্চয় পৰিচিত তেওঁৰ লগত গতিকে ৰোহিত শৰ্মাই পাবলৈ সক্ষম হৈছে ট'টেল ক্ৰিকেটত যদি আমি চাবলৈ যাওঁ এতিয়ালৈকে চাৰিগৰাকী ক্ৰিকেটাৰে পাবলৈ সক্ষম হৈছে দা ফাৰ্ষ্ট ওৱান ৱাজ চচিন তেণ্ডুলকাৰ শচীন তেণ্ডুলকাৰে পাইছিলে নাইণ্টিন নাইণ্টি এইটত ৰাইট নাইণ্টিন নাইণ্টি এইটত শচীন তেণ্ডুলকাৰে পাইছিলে তাৰপিছত টু থাউজেণ্ড চেভেনত এম এছ ধোনীয়ে পাইছিলে টু থাউজেণ্ড চেভেনত পাইছিলে এম এছ ধোনী দেন টু থাউজেণ্ড এইটিনত পাইছিলে বিৰাট কোহলী ৰাইট এণ্ড টু থাউজেণ্ড টুৱেণ্টিত পাবলৈ সক্ষম হৈছে কোন ৰোহিত শৰ্মা ৰাইট ৰোহিত শৰ্মা ত' হি ইজ দ্য লেটেষ্ট ত' নেক্সট আমি চাম শ্ৰী মাৰিয়াপ্পান ঠেংগাভেলু ঠিক আছে তেখেত এজন পেৰা এথলেটিকছ হয় আৰু টু থাউজেণ্ড ছিক্সটিনৰ যিটো ৰিঅ' ডি জিনিয়ত আমাৰ গ'ল্ড মেডেল পাবলৈ তেখেত সক্ষম সক্ষম হৈছিলে ছামৰ পেৰা অলিম্পিকত ৰাইট আৰু তাৰপিছত থাৰ্ড খেলুৱৈজন হৈছে মিছ মাণিকা বাটৰাণ্ড মাণিকা বাটৰা আহিছে টেবুল টেনিছ প্লেয়াৰ আৰু মাণিকা বাট্টাৰ টু থাউজেণ্ড এইটিনৰ যিটো কমন ৱেলড গেম হৈছিলে গ'ল্ড কষ্টত তাতে তেখেত গ'ল্ড পাবলৈ সক্ষম হৈছিলে তাত নেক্সট মিছ বিনেশ ফগত বিনেশ ফগতকটো আপোনালোকে নিশ্চয় জানে ত' তেখেত এজন ৰেচলাৰ হয় আৰু বিনেশ ফগতে কি কৰিছিলে তেখেতে ৰেকৰ্ড বনাইছিলে যে ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু উই গ'ল্ড ইন ব'ট কমনৱেল্থ এণ্ড এছিয়ান গেমছ গতিকে কমনৱেল্থ আৰু এছিয়ান গেমছত দুয়োটাতে গ'ল্ড জিকিবলৈ সক্ষম হোৱা প্ৰথমগৰাকী ভাৰতীয় মহিলা হৈছে ভীনেছ ফগেট ৰাইট দেন ৰাণী ৰামবাল ইচে হকী প্লেয়াৰ আৰু তেখেতে ফিফটিন ইয়াৰ্ছত হকী খেলিছিলে টু থাউজেণ্ড টেনৰ যিটো অলিম্পিক হৈছিলে হকী অলিম্পিক টু থাউজেণ্ড টেনৰ হকী অলিম্পিকত এট দ্য এজ অফ ফিফটিন ইয়াৰ্ছ চি হেজ পাৰ্টিচিপেটেড ৰাইট এণ্ড য়ংগেষ্ট প্লেয়াৰ ইন টু থাউজেণ্ড টেন যিটো আপোনাৰ হকী অলিম্পিক ঠিক আছে এণ্ড নাও চি ইজ টুৱেণ্টি ফাইভ ইয়াৰ্ছ অল্ড এণ্ড চি ইজ অলছ' পদ্মশ্ৰী এৱাৰ্ডেই ঠিক আছে পদ্মশ্ৰী এৱাৰ্ডো অল্ছ' তাই পাইছে গতিকে পদ্মশ্ৰী পাইছে আৰু এইবাৰ টু থাউজেণ্ড টুৱেণ্টিত তেখেতে কি পালে ৰাজীৱ গান্ধী খেল ধৰা এৱাৰ্ড পাবলৈ সক্ষম হ'লে ঠিক আছে ত' নেক্সট আমি কথা পাতিম অৰ্জুনা এৱাৰ্ড ৰাইট অৰ্জুনা এৱাৰ্ড এতিয়া ইম্পৰ্টেণ্ট এৱাৰ্ড হয় আৰু এনুৱেলি প্ৰদান কৰা হয় আৰু ছেম একেই আপোনাৰ ক্ৰাইটেৰিয়া হয় যে দ্য এৱাৰ্ড ইজ বিং কনফাৰ্ট ফৰ কনচিষ্টেণ্ট আউটষ্টেণ্ডিং পাৰফৰ্মেন্স ইন দ্য ফিল্ড অফ স্পৰ্টছ বাই এ স্পৰ্ট পাৰ্চন ओर ए पीरियड अफ फोर इयर्स एट इंटरनेशनल लेवल ठीक है तो अर्जुना एमार्डो किस क्षेत्र नेल लेवल चुना जाए तो तेक्सटाने पा सक्षमें तो श्री अतानु दास अतानु दासे आर्सारित पा सक्षमें श्री अतानु दास ठीक है मीस डुटी चांद एथलेटिक्स मीस डुटी चांद एथलेटिक्स श्री सत्विक सैराज रेंगी रेड्डी बेडमिंटन राइट श्री सिरांग चंद्रशेखर सेड्डी तखे बेडमिंटन रईट श्री विशेष শ্ৰীবিশ্বেছ ভিগুবাঞ্চী বাস্কেটবল চুবেদাৰ মানিছ কৌশিক বক্সিং মিছ লাভলীনা বৰগোহাঁই বক্সিং শ্ৰী ইশান্ত শৰ্মা ক্ৰিকেট গতিকে এইটো প্ৰশ্নৰ ওপৰত এইটোৰ ওপৰত ফেক্টৰৰ ওপৰত আপোনালোকে প্ৰশ্ন পাব পাৰে পৰীক্ষাত যে সকলোৱে ৰোহিত শৰ্মাটো জানে কিন্তু ঈশান্ত শৰ্মাটো নাজানে চ' ঈশান্ত শৰ্মা ফ্ৰম ইণ্ডিয়ান ক্ৰিকেট টীম তেখেতে অৰ্জুন এৱাৰ্ড পাবলৈ সক্ষম হৈছে টু থাউজেণ্ড টুৱেণ্টি মিছ দিপ্তি শৰ্মা ক্ৰিকেট ৰাইট মিছ দিপ্তি শৰ্মা ক্ৰিকেট श्री सवंत अजय आनंद इक्वेस्ट्रियन श्री संदेश जिंगम फुटबॉल, ठीक है? संदेश जिंगन फुटबॉल, मिस अदिति अशोक गोल्फ ठीक है? श्री आकाशदीप सिंह हॉकी राइट आकाशदीप सिंह हॉकी, मिस दीपिका हॉकी, श्री दीपक कबड्डी श्री कले सारिका सुधाकर खो खो श्री दत्तू बाबन भोकानल रोइंग, राइट रयिंग पैसे देखा दे अर्जुना मिस मानू भकर शूटिंग ठीक है था? श्री सौरभ चौधरी शूटिंग मिस माधुरिका सुहस पटकर टेबल टेनिस श्री टेनिसविज सरन टेनिस श्री शिवा कैशवन विंटर स्पोर्ट्स मिस दिव्या काकरन रेसलिंग राइट मिस दिब्बा काकरन रेसलिंग श्री राहुल एवारी रेसलिंग श्री सुयस नारायण यादव पैरा स्विमिंग श्री संदीप पैरा एथलेटिक्स শ্ৰী মানিছ নেৰৱাল পেৰা শ্বুটিং ঠিক আছে ট'টেল টুৱেণ্টি ছেভেনগৰাকী খেলুৱৈয়ে অৰ্জুন এৱাৰ্ড পাবলৈ সক্ষম হৈছে টু থাউজেণ্ড টুৱেণ্টিত ৰাইট ত' অৰ্জুন এৱাৰ্ডৰ বিষয়ে যদি ক'বলৈ যাওঁ অৰ্জুনে এৱাৰ্ডটো মনত ৰাখিব এই কিছুমান ফেক্ট যে অৰ্জুন এৱাৰ্ডটোত কিমান কেছ ৰুপিজ কিমান দিয়া হয় আৰু মনত ৰাখিব ফাইভ লেখ দিয়া হয় ৰুপিজ ফাইভ লেখ আৰু ছেম এই এৱাৰ্ডটি কোনে কাৰ্ড দ্বাৰা দিয়া হয় এইটো মিনিষ্ট্ৰি অফ স্পৰ্টছ এণ্ড ইউট এফেয়াৰ্চৰ দ্বাৰা দিয়া হয় আৰু এই কেছ প্ৰাইচ অফ ৰুপিচ ফাইভ লেখ দিয়া হয় তাৰ উপৰি এটি ব্ৰঞ্জ ষ্টেটিউ দিয়া হয় ব্ৰঞ্জ ষ্টেটিউ অফ অৰ্জুনা ঠিক আছে মহাভাৰতৰ যিটো পঞ্চবাণ্ডৱৰ তৃতীয় ভাতৃ অৰ্জুন তেখেতৰ এটি ব্ৰঞ্জ টেটিও দিয়া হয় আৰু তাৰ উপৰি এখন চাৰ্টিফিকেট প্ৰদান কৰা হয় পাঁচ লাখ টকাৰ এটি পুৰস্কাৰ দিয়া হয় নাইণ্টিন ছিক্সটি ওৱানত প্ৰথম ষ্টাৰ্ট হৈছিলে ঠিক আছে নাইণ্টিন ছিক্সটি ওৱানত প্ৰথম অৰ্জুনৰ দিয়া ষ্টাৰ্ট হৈছিলে তো নেক্সট আমি কথা পাতিম দ্ৰোণাচাৰ্যা এৱাৰ্ড ৰাইট টু থাউজেণ্ড টুৱেণ্টিৰ নেশ্যনেল স্পৰ্টছ এৱাৰ্ডত দ্ৰোণাচাৰ্য এৱাৰ্ড এটি কেটেগৰী হয় দ্ৰোণাচাৰ্যা এৱাৰ্ড দিছ এৱাৰ্ড ইজ বিং কনফাৰ্ড টু ক'চেছ ফৰ প্ৰডিউচিং মেডেল উইনাৰ্ছ এট প্ৰেষ্টিজিয়াছ ইণ্টাৰনেচনেল স্পৰ্টছ উমেন গতিকে কোচবিলাকক প্ৰদান কৰা হয় এই দুই এৱাৰ্ড প্ৰশিক্ষকবিলাকক আৰু তেখেতসকলে মেডেল উইনাৰ্ছ তেখেতৰ ষ্টুডেণ্টসকলক তেখেতৰ শিষ্যসকলক মেডেল উইনাৰ্ছ শিষ্য জন্ম দিয়াৰ ফলত তেওঁলোকক এই এৱাৰ্ডটি প্ৰদান কৰা হয় আৰু এই এৱাৰ্ডটি দুটা কেটেগৰীত প্ৰদান কৰা হয় লাইফ টাইম কেটেগৰী আৰু ৰেগুলাৰ কেটেগৰী ঠিক আছে আৰু লাইফ টাইম কেটেগৰীত ট'টেল আঠগৰাকী খেলুৱৈ বা আঠগৰাকী কোচে এই এৱাৰ্ডটি পাবলৈ সক্ষম হৈছে প্ৰথমগৰাকী হৈছে শ্ৰী धर्मेन्द्र ठिवर हि इज फ्रम डिसिप्लिन आर्चरी श्री पुरुषोत्तम राय एथलेटिक्स श्री शिव श्री सिंहहा बक्सींग श्री रमेश पाठानिया हॉकी, श्री कृषम कुमार हुड्डा कृष्ण कुमार हुड्डा कबाडी श्री विजय भालचंद्रा मुनीशर पावर लिफ्टिंग श्री नरेश कुमार टेनिस श्री ओम प्रकाश दहिया रेसलिंग राइट यी व्यक्ति जेटू अपन लाइफ टाइम एवार्ड पावर लाइफ टाइम केटेगरी ड्रोनाचारिया एवार्ड আৰু তাৰপিছত আমি যদি ৰেগুলাৰ কেটেগৰীত চাবলৈ যাওঁ ৰেগুলাৰ কেটেগৰীত ট'টেল পাঁচজনে পাইছে আৰু সেইকেইজন হৈছে শ্ৰী জুথ ফেলিক্স ছেভাৰষ্টেইন হি ইজ ইন দ্য ডিচিপ্লিন হকী শ্ৰীয়োগেশ মালভিয়া মল্লখাম্প শ্ৰী যশপাল ৰাণা শ্বুটিং শ্ৰী কুলদীপ কুমাৰ হাণ্ডু উচু শ্ৰী সৌৰভ খান্না পেৰা বেডমিণ্টন ৰাইট শ্ৰীসৌৰভ খান্না পেৰা বেডমিণ্টন তো তাৰপিছত আমি কথা পাতিম ধ্যানচান্দ এৱাৰ্ড আৰু দিছ এৱাৰ্ড ইজ বেংক কনফাৰ্ট ফৰ দ্য লাইফ টাইম কণ্ট্ৰিবিউচন টুৱাৰ্ড দ্য ডেভেলপমেণ্ট অফ স্পৰ্টছ গতিকে ক্ৰীড়াৰ ক্ষেত্ৰত যিখিনি উন্নয়ন বা যিখিনি তেওঁলোকৰ অৱদান তাৰ ওপৰত ভিত্তি কৰি ধ্যানচেন্দ এৱাৰ্ড প্ৰদান কৰা হয় আৰু ধ্যানচেন এৱাৰ্ড পাবলৈ সক্ষম হোৱা ব্যক্তিসকলৰ ভিতৰত প্ৰথমগৰাকী শ্ৰী কুলদীপ সিং ভুল্লাৰ হি ইজ ফ্ৰম দ্য ডিচিপ্লিন এথলেটিক্স মিছ জিনচি ফিলিপছ সি ইজ ফ্ৰম এথলেটিক্স শ্ৰী প্ৰদীপ শ্ৰীকৃষ্ণা গান্ধে হি ইজ ফ্ৰম বেডমিণ্টন শ্ৰী তৃপ্তি মুৰগুণ্ডে বেডমিণ্টন মিছ এন উষা বক্সিং শ্ৰী লাখা সিং বক্সিং তাৰপিছত আমি চাম সাত নম্বৰতে আছে শ্ৰী শুভৱেন্দৰ সিং চান্দু ফুটবল শ্ৰী অজিত সিং হকী শ্ৰী মনপ্ৰীত সিং কাবাডী শ্ৰী জে ৰাজনাথ কুমাৰ পেৰা এথলেটিক্স শ্ৰী সত্যপ্ৰকাশ তিৱাৰী পেৰা বেডমিণ্টন শ্ৰী মনজিৎ সিং ৰয়িং লেজ শ্ৰী শচীন নাগ ছুইমিং ত' তেখেতে বস্তু মন এৱাৰ্ডটি পাব শ্ৰীনন্দন পি বল টেনিছ শ্ৰী নেটৰ বাল হুডা ৰেচলিং ঠিক আছে এই পোন্ধৰগৰাকী ব্যক্তিয়ে এই পোন্ধৰগৰাকী খেলুৱৈ পাবলৈ সক্ষম হৈছে ধ্যানচান্দ এৱাৰ্ডটো ফ্ৰেণ্ডছ ঠিক আছে গতিকে ফ্ৰেণ্ডছ এইখিনি এৱাৰ্ড বিশেষকৈ যিখিনি অৰ্জুনা এৱাৰ্ড হওক বা আপোনাৰ খেল ৰাজীৱ গান্ধী খেল ৰত্নাথ ৰোনা চাৰিয়া আৰু ধ্যানচান্দ এৱাৰ্ড এইখিনি এৱাৰ্ড সাধাৰণতে বেছি ইম্পৰ্টেণ্ট হয় আৰু সেইবাবে আপোনালোকে পৰীক্ষাৰ আগত এইখিনি খুব বেছি গুৰুত্ব সহকাৰে কৰিব ৰিভিজন মাৰিব যিমান পাৰে ৰিভিজন কৰিব গতিকে এই পি ডি এফ টি অলৰেডি মোৰ যিটো টেলিগ্ৰাম চেনেল আছে তাত উপলব্ধ আছে আপোনালোকে তাৰ পৰা ডাউনলোড কৰি পঢ়িব পাৰিব চ' মই ভাবোঁ এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে লাভান্বিত হ'ব ছ' থেংক্স ফৰ লিচনিং গড বেচিং